আপুনি 2-3 মাহ বিদ্যুতৰ বিল দিয়া নাই নেকি যদি 2-3 মাহ বিদ্যুতৰ বিল দিয়া নাই তেনেহলে আপোনালৈ বিদ্যুৎ বিভাগে এটা বিশেষ অফাৰ লৈ আহিছে বাম্পাৰ অফাৰ দুৰ্গা পূজাৰ পূৰ্বে এই অফাৰ দিব বিচাৰিছে বিদ্যুৎ বিভাগে আমি পুনৰ কৈছো 2-3 মাহ যদি আপুনি বিল দিয়া নাই বিদ্যুতৰ তেনেহলে আপোনালৈ বিদ্যুৎ বিভাগে লৈ আহিছে বাম্পাৰ অফাৰ আমি জনাইছো এটা বিশেষ খবৰ আমি টেক্সৰ জৰিয়তে জনাও 2-3 মাহ বিদ্যুতৰ বিল নিদিয়া লোকৰ বাবে ডাঙৰ খবৰ 2-3 মাহ বিদ্যুতৰ বিল নিদিয়া লোকৰ বাবে ডাঙৰ খবৰ সোনকাল কৰক আপুনিও লাভ কৰিব আকৰ্ষণীয় ৰেহাই লাভ কৰিব 30 ছেপ্টেম্বৰৰ পূৰ্বে বিল পৰিশোধ কৰিলে পাব বিশেষ ৰেহাই 30 ছেপ্টেম্বৰৰ পূৰ্বে বিল নিলে পাব ৰেহাই আপোনাৰ দিবলগীয়া বিদ্যুতৰ বিলৰ মাচুলৰ ওপৰত লাগি থকা ফাইন এতিয়া দিব নালাগে এতিয়াৰ পৰা ফাইন দিব নালাগে যিসকলে বিদ্যুতৰ মাচুল 2-3 মাহ পৰ্যন্ত দিয়া নাই তেওঁলোকে দিব নালাগে ফাইন বিদ্যুৎ বিভাগে দিছে বিশেষ আকৰ্ষণীয় ৰেহাই বিদ্যুৎ বিভাগে বিশেষ আকৰ্ষণীয় ৰেহাই দিছে 30 ছেপ্টেম্বৰৰ পূৰ্বে দিয়ক বিদ্যুতৰ মাচুল আৰু লাভ কৰক ৰেহাই 2-3 মাহ বিদ্যুতৰ বিল নিদিয়া লোকৰ বাবে ডাঙৰ খবৰ বিদ্যুৎ বিভাগে এইবাৰ অফাৰ দিছে বিশেষ অফাৰ লৈ আহিছে 30 ছেপ্টেম্বৰৰ ভিতৰত আপোনাৰ দিবলগীয়া বিদ্যুতৰ মাচুল দিয়ক 30 ছেপ্টেম্বৰৰ পূৰ্বে বিল পৰিশোধ কৰিলে পাব এই সুযোগ আমি জনাইছো এই মুহূৰ্তৰ এটা বিশেষ খবৰ আপোনাৰ দিবলগীয়া বিদ্যুতৰ বিলৰ মাচুলৰ ওপৰত লাগি থকা যি ফাইন সেই ফাইন আপুনি দিব নালাগে যদি আপুনি 30 ছেপ্টেম্বৰৰ ভিতৰত বিল দিয়ে 30 ছেপ্টেম্বৰৰ ভিতৰত যদি আপুনি মাচুল দিয়ে মাচুল পৰিশোধ কৰে তেনেহ'লে আপুনি ফাইন দিব নালাগে কিন্তু 1 অক্টোবৰত যদি আপুনি যায় 1 অক্টোবৰত গ'লে কিন্তু আপুনি ফাইন দিব লাগিব আমি জনাইছোঁ এটা বিশেষ খবৰ 30 ছেপ্টেম্বৰৰ ভিতৰত বিল দিয়ক আৰু ফাইনৰ পৰা বাচি থাকক 2-3 মাহ পৰ্যন্ত বিদ্যুৎ বিল নিদিয়াসকললৈ বিশেষ অফাৰ লৈ আহিছে বিদ্যুৎ বিভাগে ত্ৰিশ ছেপ্টেম্বৰৰ পূৰ্বে পৰিশোধ কৰক বিদ্যুৎ মাচুল আৰু লাভ কৰক বিশেষ এটা অফাৰ যি ফাইন যি জৰিমনা সেই জৰিমনা ভৰিব নালাগে যদি আপুনি 30 ছেপ্টেম্বৰৰ ভিতৰত বিদ্যুৎ মাচুল পৰিশোধ কৰে যদি আপুনি 1 তাৰিখে যায় বিদ্যুৎ মাচুল পৰিশোধ কৰিবলৈ তেতিয়া কিন্তু আপুনি ফাইন ভৰিব লাগিব বাঙালির অবস্থা এখন সংকটজনক আছে কিন্তু আমরা কি ভাবি যে কোন গভর্নমেন্ট আমাদেরকে একটা অরুণোদয় স্কিম দিয়ে কোন এমএলএ বা কোন ইতিমধ্যে আমি কৰি দিলোঁ 21 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত যোনকেইজন গ্ৰাহকৰ বকায়া বিল আছে সেইকেইজন গ্ৰাহকে যদি ইতিমধ্যে যদি এইটো সময়ত 21 তাৰিখৰ পৰা 30 তাৰিখৰ ভিতৰত যদি তেখেতসকলে অফিচত আহি পেলাই পে'মেণ্ট কৰে তেতিয়া তেখেতসকলৰ কনজিউমাৰ্ছকেইজনৰ যোনটো ইণ্টাৰেষ্ট লাগি আছে সুত লাগি আছে সেইখিনি সুত 100% ৰেহাই পাব আৰু এইটো স্কীম দুটা ধৰণৰ কেটেগৰীত হৈ আছে এটা হ'ল স্কীম এ আৰু এটা হ'ল স্কীম বি স্কীম এ কেটেগৰীত ডমেষ্টিক আৰু জীৱনধাৰাৰ যিমান কনজিউমাৰ্ছ আছে যদিও লাইন কাটা হৈ থকা নাই বা কাটাও যদি হৈ আছে তেখেতসকলে যদি পে'মেণ্ট কৰে তেতিয়াহ'লে 100% তেখেতৰ ইণ্টাৰেষ্ট যোনটো লাগি আছে বিলত সেইখিনি ইণ্টাৰেষ্ট তেখেতলোকে ৰেহাই পাব যদি একেলগে পে'মেণ্ট কৰে আৰু স্কীম বিত অৰ্থাৎ যোনকেইটা কনজিউমাৰ্ছ আমাৰ কমাৰ্চিয়েল হয় বা ইণ্ডাষ্ট্ৰী হয় তেখেতসকলৰ যদি 3 মাহ বা 3 মাহতকৈ বেছি যদি আমি লাইনটো কাটি ৰাখিছোঁ তেখেতসকলেও আহি পেলাই এইটো স্কীমৰ লাভ ল'ব পাৰে য'ত তেখেতসকলৰো 100% ইণ্টাৰেষ্টখিনি আমি ৱেভ কৰি দিব পাৰোঁ ৰেহাই কৰি দিব পাৰোঁ যদি একেলগে এইটো লিমিটেড টাইম পিৰিয়ডৰ সময়ত ভিতৰত যদি তেখেতসকলে আহি পেলাই পে'মেণ্ট কৰে আমাৰ
এটা নতুন স্কিম আমি আৰম্ভ ইতিমধ্যে আমি কৰি দিলোঁ 21 তাৰিখৰ বা 30 তাৰিখৰ ভিতৰত যোনকেইজন গ্ৰাহকৰ বকায়া বিল আছে সেইকেইজন গ্ৰাহকে যদি ইতিমধ্যে যদি এইটো সময়ত 21 তাৰিখৰ বা 30 তাৰিখৰ ভিতৰত যদি তেখেতসকলে অফিচত আহি পেলাই পে'মেণ্ট কৰে তেতিয়া তেখেতসকলৰ কনজিউমাৰ্ছকেইজনৰ যোনটো ইণ্টাৰেষ্ট লাগি আছে সুত লাগি আছে সেইখিনি সুত 100% ৰেহাই পাব আৰু এইটো স্কিম দুটা ধৰণৰ কেটেগৰীত হৈ আছে এটা হ'ল স্কিম এ আৰু এটা হ'ল স্কিম বি স্কিম এ কেটেগৰীত ডমেষ্টিক আৰু জীৱনধাৰাৰ যিমান কনজিউমাৰ্ছ আছে যদিও লাইন কাটা হৈ থকা নাই বা কাটাও যদি হৈ আছে তেখেতসকলে যদি পে'মেণ্ট কৰে তেতিয়াহ'লে 100% তেখেতৰ ইণ্টাৰেষ্ট যোনটো লাগি আছে বিলত সেইখিনি ইণ্টাৰেষ্ট তেখেতলোকে ৰেহাই পাব যদি একেলগে পে'মেণ্ট কৰে আৰু স্কিম বিত অৰ্থাৎ যোনকেইটা কনজিউমাৰ্ছ আমাৰ কমাৰ্চিয়েল হয় বা ইণ্ডাষ্ট্ৰি হয় তেখেতসকলৰ যদি 3 মাহ বা 3 মাহতকৈ বেছি যদি আমি লাইনটো কাটি ৰাখিছোঁ তেখেতসকলেও আহি পেলাই এইটো স্কিমৰ লাভ ল'ব পাৰে য'ত তেখেতসকলৰো 100% ইণ্টাৰেষ্টখিনি আমি ৱেভ কৰি দিব পাৰোঁ ৰেহাই কৰি দিব পাৰোঁ যদি একেলগে এইটো লিমিটেড টাইম পিৰিয়ডৰ সময়ত